শংকৰ চন্দ্ৰ দাস বিগত বিধানসভা সমষ্টিত সৰভোগ সমষ্টিৰ পৰা আমাৰ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে। বৰপেটা জিলা ভাৰতীয় জনতা পাৰ্টীৰ তেখেত সভাপতি আছিল আৰু আমাৰ অসম ৰাজ্যিক বিদ্যুৎ নিগমৰো পৰিচালক মণ্ডলীত তেখেত এগৰাকী অন্যতম সদস্য আছিলে। জনসংঘৰ কালৰ পৰাই তেখেতে ভাৰতীয় জনতা পাৰ্টীৰ সৈতে নিবিড়ভাৱে জড়িত আছে। এক প্ৰকাৰ ক'ব গ'লে বৰপেটা জিলাত আমাৰ দলটো শক্তিশালী কৰাৰ ক্ষেত্ৰত তেখেতৰ এক অভূতপূৰ্ব অৱদান আছে। সৰভোগৰ বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰত তেখেতে নিজকে উৎসৰ্গা কৰিছিল। অতি শেহতীয়াকৈ আমাৰ ইয়াত নিৰ্মাণ হোৱা ব্ৰজ সদন আদিৰ দৰে গুৰুত্বপূৰ্ণ কাম কাজতো তেখেতে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে। বৰপেটা জিলাৰ শংকৰদেৱ শিশু নিকেতনসমূহৰ বিকাশতো তেখেতৰ এক বিশাল বৰঙণি আছে। তেখেতৰ মৃত্যুত আমি এগৰাকী দলৰ অতিকে নিষ্ঠাবান কাৰ্যকৰ্তা হেৰুৱালোঁ। সৰভোগ বৰপেটাৰো বা বৰপেটা জিলাৰ ৰাইজে এগৰাকী উৎসৰ্গিত সমাজকৰ্মীক হেৰুৱালোঁ। মই তেখেতৰ বিদেহী আত্মাৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ আৰু মই আজি